নমস্কাৰ ইয়াক ব্লক চাপত গ্ৰাম এইটো ভিডিঅ'ত আলোচনা কৰিম ষষ্ঠ শ্ৰেণীৰ সংস্কৃত ত্ৰয়োদশ পাঠ গীতামৃতম দেহ নশ্মিনী দেহে কৌমাৰেং য়ৌৱনেং জেৰা তথা দেহান্তৰ প্ৰাপ্তি ধীৰ ন মতি ইয়াৰ অৰ্থ হল জীৱাত্মাৰ এই জীৱ দেহত কৌমাৰ যৌৱন বাৰ্ধক্য আৰু দেহান্তৰ প্ৰাপ্তি হয় এই বিষয়ত ধীৰ ব্যক্তিসকলে কেতিয়াও মহাগ্ৰস্ত নহয় ৱাচাংশী জীৰ্ণানী য়থা বিহায় নবানী গৃহণা নরতপরাণী তথা শরীরানি বিহায় জীর্ণা নৈন্যানী নবানী দেহি অর্থাৎ যে মানুহৰ কাপড় ফটা চিটা হলে নতুন কাপড় পরিধান করে তেদরে আত্মায়ও এই জীব ত্যাগ করে অন্য নতুন শরীরত প্রবেশ করে নৈনং ছিন্দন্তী শস্ত্রাণী নৈনং দহতি পাবকহ ন চৈনং ন শশয়তি মারুতহ এই আত্মাক অস্ত্ৰৰেও কাটিব পৰা নাযায় অগ্নিৰেও দাস কৰিব পৰা নাযায় পানীৰেও তিয়াব পৰা নাযায় আৰু বায়ুৰেও শুকাব পৰা নাযায় লাভালাভো জেয়া জেওস্ব নাপম বাপী ইয়াৰ অৰ্থ হল জয় পৰাজয় লাভ ক্ষতি সুখ দুখ সমানভাৱে যুদ্ধৰ বাবে প্ৰস্তুত কৰা এইভাৱে যুদ্ধ কৰি এইভাৱে যুদ্ধ কৰিলে তুমি পাপগ্ৰস্ত নহবা কৰ্ম্য বাধি কাৰস্তে মা ফলে সুখ কদাচন মা কৰ্মফল হেতুৰ ভোমাতে সংগত সৎকৰ্ম তোমাৰ কৰ্ম কৰি যোৱাতহে অধিকাৰ আছে কৰ্মফলত নাই সেইদৰে তুমি কেতিয়াও কৰ্মফলৰ বাবে কাম নকৰিবা তাৰোপৰি কৰ্ম নকৰাটো আসক্তি থাকিব নালাগে আৰু একেবাৰে শেষত দিছে ক্ৰধাত ভৱতী ষান্মহ ষান্মহাত স্মৃতি বিভ্ৰমহ স্মৃতি ভ্ৰংশাত বুদ্ধিনাশ বুদ্ধিনাশত প্ৰণাশতী ৰথৰ পৰা মহৰ সৃষ্টি হয় মহ ঘটিলে বা মহৰ সৃষ্টি হলে স্মৃতি বিভ্ৰম হয় স্মৃতি বিভ্ৰম হলে বুদ্ধিনাশ হয় আৰু বুদ্ধিনাশ হলে প্ৰাণৰ সংশয় হয় ইয়াতে যিবিলাক খালী ঠাই দিছে সেইবিলাক তোমালোকে কৰিব পাৰিবা কাৰণ সেয়া পাঠটোৰ পৰাই দিছে কবিতাৰ পৰাই দিছে তাৰপিছত শ্লোকবিলাক মিলাবলৈ দিছে সেয়াও তোমালোকে পাঠতে পাবা তাৰপিছত দিছে এক পদেন উত্তৰত এটা শব্দত উত্তৰ দিয়া কত্ৰ ন মহী ইয়াৰে উত্তৰটো হব ধীৰ তাৰপিছত দিছে শাস্ত্ৰাণী কং ন ছিন্দন্তী ইয়াৰ উত্তৰ হব আত্মাংক তাৰপিছত দিছে এ নং কহ ন দহতি ইয়াৰে উত্তৰটো হ'ব পাব কহ আৰু তাৰপিছত দিছে ঘ নম্বৰ দিছে ক্ৰধাত কিংভৱতী ইয়াৰে উত্তৰ হল ষান্মহ তাৰপিছত দিছে পূৰ্ণ বাক্য ন উত্তৰত সম্পূৰ্ণ বাক্যত উত্তৰ লিখা নৰহ জীৰ্ণাণী ৱাশাংশী বিহায় কানী গৃহণাতি এইটো তোমালোকে সম্পূৰ্ণ বাক্যত লিখিবা প্ৰথমে প্ৰশ্নটোত চাই লিখিবা নৰস জিৰ্ণাণী ৱাশাংশী বিহায়া কানীৰ ঠাইত লিখিবা নবানী কানীৰ ঠাইত নবানী লিখিবা তাৰপিছত ঘৃণাতি তাৰপিছত প্ৰশ্নবধক চিন্তি উঠি তাৰ ঠাইত দাড়ি হব খ নম্বৰ দিছে এন অং কহ ন শেষয়তী ইয়াতে যিটো কহ আছে কৰ ঠাইত হব মাৰুতঃ এইবাৰ যাম আমি গ নম্বৰলৈ গ নম্বৰ দিছে স্মৃতি বিভ্ৰমহ কস্মাত ভৱতী ইয়াতে যিটো কস্মাত আছে কস্মাতৰ ঠাইত হব ষান্মাত ঘ নম্বৰ দিছে নৰহ কস্মাত প্ৰণস্যতী ইয়াতে যিটো কস্মাত আছে ইয়াতে হ'ব বুদ্ধিনাশাত নাৰস বুদ্ধিনাশাত প্ৰাণাস্যতি আৰু একেবাৰে শেষত পাঁচ নম্বৰত দিছে বিপৰীতাৰ্থান শব্দান মেলয়ত বিপৰীত শব্দ মিলাবলৈ দিছে ক অংশ আৰু খংশ মিলাবলৈ দিছে প্ৰথমে দিছে নবানী নবানীটো খ অংশত যিটো আছে জীৰ্ণানী সেইটোৰ লগত মিলিব তিনি নম্বৰটো খ নম্বৰৰ নবানী জীৰ্ণানী তাৰপিছত দিছে বিহাই বিহাইটো মিলিব গৃহীত্বা শ অংশৰ একেবাৰে ওপৰত যিটো আছে গৃহীত্ব সেইটো মিলিব তাৰপিছত দিছে লাভ লাভটো মিলিব অলাভ বা হানি তাৰপিছত জয়হ জয়হ পৰাজয়হ একেবাৰে শেষৰটো আৰু সুষম দুখম ত' ভিডিঅ'টো এইখিনিয়ে পৰৱৰ্তী কাইলৈ মই দিম চতুৰ্দশ পাট অহল্য বাইহলকৰৰ পাটটোৰ বিষয়ে আলোচনা কৰিম লগতে প্ৰশ্নৰ উত্তৰ দি দিম ত' ভিডিঅ'টো আজিলৈকে এইখিনিয়ে যদিহে কোনোবাই নতুনকৈ চেনেলটো চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব ধন্যবাদ